পুনৰবাৰ স্বাগতম জনাইছোঁ মই নিহাৰিকা নিহাৰিকা ৰেচিপি এণ্ড ব্লগ চেনেলটিলৈ। আশা কৰোঁ সকলোৱে ভালেই আছে, ভালেই থাকক। মোক অকণমান বেমাৰ বেমাৰ লাগিছে ন, মই চকুটো অলপ মানে অকণমান অকণমান আজি বিষাইছে, ৰাতি টোপনিটো মানে ভাল নহ'ল, বেটা অলপ আমনি কৰিলে, সেইবাবে অলপমান চকুটো আৰু চকু মোৰ প্ৰব্লেমেই, সেইকাৰণে মোৰ চচমা পিন্ধিব লগা হয় আৰু এই অলপমান সেই বিষাই আছে। ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। মূৰ বিষ বা চকু বিষ বুলি কিমাননো আৰু নিজকে ভাবি থাকিম বেমাৰী বুলি, আৰু ভাবি থাকিলে বেছিকৈ বেমাৰী নিচিনাহে লাগে, সেইবাবে একদম পূৰা বিন্দাচ থাকোঁ। আৰু ভাবিছোঁ ভিডিঅ'টো এতিয়া আৰম্ভ কৰি যাওঁ। আৰু বিচনা দেখিছেনে, ঠিক কৰিবলৈ আছে, মোৰ পাকঘৰত কিছুমান কাম আছে, গা পা ধুই আহিলোঁ আৰু এতিয়া কিবা এটা বনাওঁ। আৰু ডাঙৰ কথা এটা হ'ল জানেনে, কেনেকৈনো নোকোৱাকৈ থাকোঁ বাৰু, সকলো কথা শ্বেয়াৰ কৰোঁ যিহেতু। মই ইয়াত মানে সেইদিনাখন মাছ খাইছিলোঁ কালি, ইয়াত মাছ খাওঁ মই খোৱা নাছিলোঁ আচলতে, মই বেটাক মানে মাছ বাচি বাচি খুৱাওঁ, হাতেৰে পিটিক পিটিকি মাছ মই তাক খুৱাব পাৰোঁ, কিন্তু মোৰ নোখোৱাওঁ, বহুত ভয় লাগে কেনেবাকৈ তাক কাঁইট লাগিব বুলি। সেইবাবে মই মুখত অলপমান চাই লওঁ, চাই পিনে মই এনেকৈ পিটিকি তাৰপিছত মই তাক খুৱাওঁ। সৰু মাছ আছিলে আচলতে, সৰু মাছৰ জোলটো যিহেতু মানে খাব লাগে, ভিটামিন আছে, লোকেল মাছ, সেইবাবে মানে মায়ে জোল বনাইছিলে আৰু ফ্ৰাই আছিলে, সেই তেনেকৈ অলপমান মই পিটিকি পিটিকি খুৱাইছিলোঁ। ভাল মানে কপাল ভাল ভগৱানে ৰক্ষা কৰিলে বুলি মই ভাবিছোঁ, বেটাক একো নহ'ল, মানে কাঁইট নালাগিলে, ডিঙিত সৰু ল'ৰা কাঁইট লাগিলে বুলি ক'লে আপোনালোকেতো জানে কিমান প্ৰব্লেম আহি পৰিব সেইবাবে, কিন্তু মোৰ লাগিলে কাঁইট, মানে বেটা নালাগি যে মোৰ লাগিলে সেইটো বহুত বুলি ভাবিছোঁ। মোৰ এতিয়া চিন্তা হৈছে বাৰু কাঁইট লাগিছে বা এনেকৈ কিবা খজা খজা লাগে, অশান্তি লাগে, এইফালে লাগিলে ফালে অকণমানি সৰু মাছৰ কাঁইট অকণমানি লাগিলে, কিন্তু এতিয়া জাৰিলে কৰিলে ভাল হয়, এতিয়া খাই মেলি আজৰি হৈ এতিয়া জাৰিবলৈ যাম ওচৰতে, আৰু ক'ত কি জাৰিবলৈ যাম, কেনেকৈ জাৰিবলৈ যাম আপোনালোকক দেখাম, অলপকৈ হ'লেও দেখাম আপোনালোকক যদি পাৰোঁ দেখাবলৈ। এতিয়া যাম বাৰু ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, আৰু এতিয়া বিচনা চিনাব পাৰি লওঁ, অলপমান চিজিল লগাই লওঁ, বেটা স্কুল বন্ধ আছে বাৰু যিহেতু আজি, লগলগ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, মানে যিসকল নতুনকৈ মোৰ ভিডিঅ'টো চাইছা আৰু যিসকলে ইতিমধ্যে মোৰ ভিডিঅ' চাই ছাবস্ক্ৰাইব কৰি দিছে তেওঁলোকে বহুত বহুত ধন্যবাদ, আৰু বহুত মৰম দিছে আপোনালোকে, এনেকৈ সদায় মৰম দি যাব, মানে এনেকৈ সদায় মৰম দিলে মোৰ ভিডিঅ'বোৰ বনাবলৈ ভাল লাগে, ইমান ধুনীয়া কমেণ্ট দিলে মোৰ ভিডিঅ'বোৰ বনাবলৈ ভাল লাগে, সবৰে ভাল লাগে নহয় জানো, সেইবাবে মৰম দি যাব। আৰু ব'লক তেতিয়াহ'লে ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ, আৰু আপোনালোকে দিনটো চাই যাব কি কি কৰোঁ কি কি নকৰোঁ। আৰু তিনিচুকীয়ালৈ যোৱা কথা আছে কিন্তু এতিয়ালৈকে সঠিক হোৱা নাই, প্ৰথমে মোৰ কাঁইটো এইটো ব্যৱস্থাটো কৰি লওঁ, মানে মনটোতো জাৰি দিয়ে তাত গৈ লওঁ, তাৰপাছতহে তিনিচুকীয়া যোৱা কথাটো হ'ব। তিনিচুকীয়া অলপ দেৰিকৈ হ'ব, দেৰি মানে 12:15 সিমান সময়তে ওলাই যাম বুলি ভাবিছোঁ, সৰু সৰু কিছুমান বজাৰ আছে কৰিবলৈ, পেটাকো লৈ যাম। তো ব'লক ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এয়া নাঙল ধোৱা পিঠা আজি খাম, মানে এই বছৰটো ফাৰ্ষ্ট নাঙল ধোৱা পিঠা খাম, আপোনালোকে খালে নাই জনাবচোন, ফটাফট খাই লওঁ আৰু যাওঁ। আৰু এতিয়া আমি আহি পালোঁ বৰ্তাজনৰ ঘৰ, আমাৰ বৰ্তাজনক কিবা নিজৰে হয়, আমাৰ ঘৰৰে মানে ঘৰৰে নহ'লেও আমাৰ একদম আপোন হয়, সেয়ে একদম পূৰা য'ত কাঁইট লাগি থাকে তাত এনেকৈ আঁচুৰি দিয়ে, কাঁইট যায় বুলি কয়, তো চাই থাকক। মেকুৰী এইবোৰ এনেকৈ থাকে ন, মেকুৰী আপোনালোকে দেখিছে নহয়, এইটো উদৰ হাত মানে সেইটো মেকুৰী নিচিনা, মেকুৰী হাতখনৰ নিচিনা, আৰু এই মাছৰ কাঁইটটো এৰুৱাই দিয়ে। আপোনালোকে যদি নাজানে আপোনালোকক কৈ দিছোঁ, এই উদৰ হাতেৰে মানে মাছৰ কাঁইটটো এৰুৱাব পাৰে, ভালকৈ দেখাই দিছে আপোনালোকক, আৰু এয়া আবৰতৰীয়া একদম তিলপিঠা দেখিছে। আমি বিহু বুলিহে তিলপিঠা খাওঁ, কিন্তু এতিয়া আমি তিলপিঠা খাবলৈ পাইছোঁ, তিলপিঠা এনেই আমি বিহুতহে তিলপিঠা খাব পাৰোঁ, এতিয়া বিহু ছিজন নাই তথাপিও একদম তিলপিঠা খাব পাইছোঁ, হা পাইছোঁ, অঁ খোৱা নিশ্চয় বা আহিলে মিঠা বলক খেলিব দেই, খাবলৈ ভাল হৈছে, উচা কিবা ঘুগুমণি এটা মাৰিছে, অঁ বা আহিছে নিশ্চয় বা আহিছে ৰবা, আৰু ইমান ডাঙৰ চাওকচোন নাচপতি গছ, আপোনালোকক দেখাম, ডাঙৰ
বহুত নাচপতি লাগিলে আমাৰ ঘৰলৈও দিছিলে ইমান ডাঙৰ ডাঙৰ এতিয়াবা অকণমান সৰু সৰু তেতিয়াই বহুত ডাঙৰ ডাঙৰ আছিলে খাবলৈ বহুত মজা আজিকালি মানে এনেকুৱা ঘৰত নাচপতি নিজৰ ঘৰত নাচপতিটো নাপায় মানুহৰ ঘৰত আজিকালি ক'তনো পাব ফ্ৰেছ নাচপতি চাওকচোন বাৰু দেখিবলৈ পোৱা নাযায় আজিকালি মানুহৰ ঘৰত কিন্তু ইয়াত যে আছে সঁচাকৈ বহুত বেছি ভাল লাগিছে চাওকচোন একদম পূৰা মই আপোনালোকক বেক কেমেৰা দি দেখাই আছোঁ ৰ'ব খাবলৈ বহুত মজা এতিয়া খালোঁ আমি এটা আৰু গজোৱা বহুত ডাঙৰ হয় মানে পাছফালে আছে আমি আচলতে যাৰ ঘৰত মই যাৰ বুলি আহিছোঁ মানে কাঁইটে ৰোৱাবলৈ আহিছোঁ একদম নিজৰে হয় কৈছিলোঁ যে মই এতিয়া ইমানেই ডাঙৰ দেখিছে নাচপতি গজোৱা সেইকাৰণে দেখাই দিছোঁ আৰু ইফালে ডাঙৰ ফিচাৰী আৰু আমি এতিয়া ফটাফট ওলাই মানে একদম সময়ে নাই আৰু ফটাফট আমি তিনিচুকীয়া ওলাই আহিছোঁ মানে ভিডিঅ' কৰিবলৈ সময় নাই এতিয়া আমি তিনিচুকীয়া যাওঁ আৰু কি কি বজাৰ কৰোঁ বা কি কৰোঁ আপোনালোকক দেখাই যাম তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব আৰু শেষত জনাবলৈ নেপাহৰিব আপোনালোকৰ মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে তো বলক আমাৰ লগতে আপোনালোকেও তিনিচুকীয়া আৰু আহি আহি আমি তিনিচুকীয়া পালোহি আৰু গাড়ী পাৰ্ক কৰিবৰ কাৰণে আমি এতিয়া মানে আধা ঘণ্টামান ঘূৰি ফুৰিছোঁ ভাল ঠাই এডোখৰ নাই য'ত বজাৰ কৰিম বুলি ভাবোঁ তাতে ৰখাবলৈ বিচাৰোঁ কিন্তু নাই মানে দেৰি হৈ গ'ল ন আহোঁতেও এতিয়া গৈ আছোঁ ফাইনেলি আধা ঘণ্টাৰ পাছত পাৰ্কিং কৰিবলৈ ঠাই এডোখৰ পালোঁ যেনিবা ইমান ভিৰ নহয় পাৰ্কিং কৰাটোৱে বহুত মানে কষ্ট ব'লা তাক স্কেটবোৰ্ড লাগে কি কি যে নালাগে মানে কৈয়ে আছে মোৰ এইটো লাগে সেইটো লাগে ব'লা এতিয়া নামিলোঁ ফাৰ্ষ্ট টাইম কুঁহিয়াৰ ৰসটো খাই লওঁ ইমান গৰম লাগিছে ঠাণ্ডা কৰি লওঁ তাৰপিছত আৰু বজাৰ ভিতৰলৈ যাম ল'মগৈ কিবা কিবি কি কি ল'ম আপোনালোকক দেখাম বুলি তুমি খাবা নে বেটা খাইছ অকণ খাইছ চালেকি চোৱালি খাইছ অকণমান খাবানে নোখোৱা আৰু ইয়াৰ এড্ৰেছটো কৈ দিছোঁ থানা চাৰিআলি একদম ফ্ৰণ্টতে মানে সন্মুখতে আছে দোকানখন আপোনালোকে আহি ল'ব পাৰিব বহুত ধুনীয়া ধুনীয়া কাপোৰ আছে বেটাই পুৰা ত' মই লৈ লওঁ আপোনালোকক দেখাম নিশ্চয় কোন কিযোৰ কাপোৰ লৈছোঁ আপোনালোকে চাই থাকিব তাক মানে গাড়ীটোৱে লাগে আৰু বা বেলুন পাই কলো বিৰাট খুচ থেংক ইউ কলা নাই থেংক ইউ কৈ দিয়া আকৌ জোৰকে কোৱা আকৌ থেংক ইউ হাতত টোপোলা চোপোলা লৈ একদম পূৰা গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি আৰু এখন দোকান কাৰণ কেলৈ খোজকাঢ়ি যাবলগা হৈছে মানে গাড়ী পাৰ্কিং কৰিবলৈ বহুত দিগদাৰ হৈ যায় সেইকাৰণে অলপ খোজকাঢ়িয়ে যাওঁ আকৌ গাড়ী পাৰ্কিং কৰিবৰ কাৰণে একদম ৰখিব লাগিব এঘণ্টা আধা ঘণ্টা মানে গাড়ী পাৰ্কিঙৰ কাৰণে ঘূৰি ফুৰিব লাগিব সেইকাৰণে এতিয়া খোজকাঢ়ি খোজকাঢ়ি আৰু এখন দোকানত কাম আছে তালৈ যাওঁ তাৰপিছত গৈ আৰু কিবা এটা খাই ঘৰলৈ যাওঁ চাই থাকক আপোনালোকে ভিডিঅ'টো আজি আমাৰ শ্বপিং আৰু ভাবিছোঁ আপোনালোকে বেলুনকেইটা কেলৈ লৈ আছে আচলতে সেই শ্বপিং মলত সোমাওঁতে এই বেটাক বেলুনকেইটা দিলে মানে বেলুন লগাই থোৱা আছিলে লাগে বুলি ক'লে সেইকাৰণে এই দুটা বেলুন দিলে সেইবাবে এতিয়া ময়ে ল'ব লগা হৈছে আৰু আৰু আমি বজাৰ কৰি উভতি আহিছোঁ 4টামান বাজিছে আৰু বতৰ চাওকচোন আপোনালোকে ইমানে বতৰ বেয়া কৰিছে ইমানে বতৰ একদম পূৰা বতাহ চতাহ আহিব লৈছে একদম আন্ধাৰ মানে কলা ডাৱৰে আৱৰি ধৰিছে আকাশখন বহুত ডাঙৰ বৰষুণ পালোঁ আমি অলপ যোৱাৰ পাছতে পানী তোলাৰ পৰা আমি বৰষুণ ঘৰলৈকে ইমানে ডাঙৰ বৰষুণ হয় গাড়ী চলাবলৈ মানে বহুত দিগদাৰ হৈ গৈছিলে আৰু ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰোঁ নতুন ৰেচিপি ভিডিঅ'তে পুনৰ লগ পাম ভালকৈ থাকিব সুস্থ হৈ থাকিব আজি কি কি শ্বপিং কৰিলোঁ নেক্সট ব্লগ আপোনালোকে পাব বাই বাই